অনুগ্ৰহ কৰি ভিডিঅ'টো সম্পূৰ্ণ চাই ল'ব আৰু ভিডিঅ'টো কিবা ভুল থাকিলে কমেণ্ট কৰি জনাব। এয়া আপোনালোকৰ মৰম বুলি ভাবি ল'ম। ধন্যবাদ। জীৱনৰ বাবে আটাইতকৈ মূল্যৱান বস্তুটোৱেই হৈছে বিশ্বাস, যাক পাবলৈ বহু সময় বা বহু বছৰ লাগে, কিন্তু হেৰুৱাবলৈ এক মুহূৰ্ত নালাগে। এলেহুৱা ব্যক্তিয়ে ভৱিষ্যতত একো কৰিব নোৱাৰে, গতিকে নিজৰ সময়খিনি এলাহ কৰি শেষ নকৰিব। সেইখিনি সময় ঘূৰাই নাপাবও পাৰে। সফলতা পাবলৈ হ'লে ভাল বন্ধুৰ প্ৰয়োজন। তাতকৈ বেছি সফলতা পাবলৈ হ'লে কৰ্ম আৰু চেষ্টাৰ প্ৰয়োজন। আনৰ কথা শুনাজনে ভাঙি যায়, কিন্তু নিজৰ কথা শুনাজনে নিজকে কৰি উঠায়। আনৰ ভৰসাত ৰৈ নাথাকিবা, নিজৰ ভৰসাত আগুৱাই থাকা। ভগৱানৰ ভৰসাত ৰৈ নাথাকিবা, হয়তো ভগৱান তোমাৰ ভৰসাত ৰৈ আছে। তুমি ভাবি আছা পইচা থাকিলেহে কিবা এটা কৰিম বুলি, আৰু পইচাই ভাবি আছে কিবা এটা কৰিলেহে তাৰ ওচৰলৈ যাম বুলি। ভৰসা আনৰ ওপৰত ৰাখিলে চিন্তা থাকিব, আৰু নিজৰ ওপৰত ভৰসা ৰাখিলে আত্মবিশ্বাস বাঢ়িব। আজিৰ দিনত মোবাইলতকৈ চিঠিৰ ওজন যদিও কম, কিন্তু বিশ্বাস চিঠিৰ দিনত বেছি আছিল। পৰিস্থিতি চাই নাহাঁহিবা, ভাল গুণ চাই শ্ৰদ্ধা কৰিবা। কিজানি নিজৰ সেইখিনি ভাল গুণ নাথাকিব পাৰে। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে, চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। এয়া আপোনালোকৰ মৰম, ভাল পোৱা বুলি ভাবি ল'ম। জয় আই অসম।